বিগত ডেৰটা বছৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে বিভিন্ন জিলা সদৰত অনুষ্ঠিত কৰিছে কেবিনেট। কেতিয়াবা যদি ধেমাজি অথবা বঙাইগাঁৱত, তেনেহলে আন কেতিয়াবা শিলচৰ অথবা দিল্লীত। কিন্তু এইবাৰ ব্যতিক্ৰম। এইবাৰ মহানগৰৰ গান্ধী মণ্ডপত আজিৰ কেবিনেট, টুচকত বহি মন্ত্ৰীসভাৰ বৈঠক। কেবিনেটৰ বাবে সজাই পৰাই তোলা হৈছে গান্ধী মণ্ডপ। চকীত বহি নহয়, এইদৰে টুচকৰ ওপৰত বহিয়েই ৰাজ্যৰ উন্নয়নৰ সিদ্ধান্ত ল'ব কেবিনেটে। কিন্তু কি কাৰণে গান্ধী মণ্ডপত আয়োজিত হ'ল এইবাৰৰ কেবিনেট বৈঠক? মুখ্যমন্ত্ৰীয়ে ক'লে, বিকাশৰ বাবে এটা পষেক উদযাপন কৰি আছে অসমে, আৰু সেয়েহে এই ভাল সময়তে গান্ধী মণ্ডপত কেবিনেটৰ আয়োজন কৰা হৈছে। অন্যথা 2 অক্টোবৰৰ পাছত পাহৰি যোৱা হয় গান্ধী মণ্ডপক। আমি যিহেতু বিকাশৰ এটা পষেকত আছোঁ, এটা খুব আমাৰ কাৰণে এটা পবিত্ৰ সপ্তাহ বা পবিত্ৰ পষেক, গতিকে এই দিনটোত আমি গান্ধী মণ্ডপত বহিয়ে কেবিনেটখন কৰিব খুজিছোঁ। লাহে লাহে যাতে গান্ধী মণ্ডপত আৰু এনেকুৱা ভাল অসমৰ উন্নয়নৰ লগত জড়িত কাম কাজবিলাক হয়, গান্ধী মণ্ডপটো যাতে এটা ভাইব্ৰেণ্ট অনুষ্ঠান হয়, তাত ধুনীয়া মিউজিয়াম এটাও কৰা হৈছে। নহ'লে অকল মাত্ৰ 2 অক্টোবৰত ৰাইজ গান্ধী মণ্ডপত যায়, 1 ঘণ্টা থাকে আৰু তাৰপিছত গোটেই বছৰটো গান্ধী মণ্ডপটো পাহৰি যায়। কেৱল এয়াই নহয়, এই কেবিনেটৰ বিশেষ আকৰ্ষণ হ'ল আজিৰ লাইট এণ্ড ছাউণ্ড শ্ব'। গান্ধী মণ্ডপত আমি এটা লাইট এণ্ড ছাউণ্ড শ্ব' আৰম্ভ কৰিছোঁ আৰু সেইটো যোৱা 2 অক্টোবৰৰ পৰা আমি আৰম্ভ কৰিলোঁ। আমি চোৱাৰ পিছত নিশ্চয় ৰাইজেও তাক চাব আগ্ৰহ কৰিব। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ক'লে, গান্ধী মণ্ডপৰ লাইট এণ্ড ছাউণ্ড শ্ব'ৰ প্ৰচাৰ আৰু প্ৰসাৰ হ'ব আজিৰ কেবিনেটৰ পাছতেই। আমি তাত কেবিনেটখন কৰাও এটা গান্ধী মণ্ডপ আমাৰ কাৰণে এটা ঐতিহ্য আছে, গান্ধী মণ্ডপৰ এটা বিশেষ বৈশিষ্ট্য আছে। লগে লগে তাত এটা লাইট এণ্ড ছাউণ্ড শ্ব' হ'ব। ভৱিষ্যতৰ দিনত এই লাইট এণ্ড ছাউণ্ড শ্ব'টোৰ প্ৰচাৰ প্ৰসাৰ হ'বলৈ মানুহ তাত যাব লাগিব। এই সংযোজনটো আজি কেবিনেটত বহি আমি কেবিনেটো চালোঁ, তাৰ কেবিনেটো শেষ কৰিলোঁ, তাৰপিছত এই শ্ব'টোও চালোঁ। মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে, গান্ধী মণ্ডপৰ দৰে বিশেষ ঠাইত মন্ত্ৰীসভাৰ বিশেষ বৈঠক আয়োজন কৰা হৈছে। গান্ধী মণ্ডপটোতো এটা বিশেষ ঠাই আৰু এটা কেবিনেটখন আমাৰ আগতেও কৈছোঁ আমি যে এখন কেবিনেট বা এমাহত বা ডেৰ মাহত বাহিৰত কৰোঁ। কেবিনেটখন অকল দিছপুৰ কেন্দ্ৰিক হ'লে কি হৈ যায়, মানুহৰ পৰা লাহে লাহে কেতিয়াবা আঁতৰি যোৱা যায়। কেমেৰা পাৰ্চন দেৱাংগ, এলবাৰ্ট পেণ্ড, হিতেশ শৰ্মাৰ সৈতে গৌৰৱজ্যোতি নেওগ, নিউজ লাইভ, গুৱাহাটী।